পুষ্পা গগৈ সুনীল গগৈৰ পত্নীক এই মুহূৰ্তত ৰহস্যজনকভাৱে আৰক্ষীয়ে লখিমপুৰলৈ লৈ আহিছে আজি পুনৰবাৰ ৰহস্যজনকভাৱে পুষ্পা গগৈক তাৎক্ষণিকভাৱে তলব কৰা হৈছে লখিমপুৰলৈ পুৱাই আৰক্ষীয়ে ঘৰৰ পৰা ৰহস্যজনকভাৱে লৈ আহিছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ নিয়া হৈছে বুলি জানিব পৰা গৈছে পুষ্পা গগৈক কালিৰ দিনটোতো মতা হৈছিল পুষ্পা গগৈ আৰু পুত্ৰক তেওঁলোকে সেই নিৰ্দেশ মানি আহিছিল সময়ত উপস্থিত হৈছিল তেওঁলোকক সোধা পোছা কৰিছিল আকৌ চৌব্বিছ ঘণ্টা নহওঁতে ৰহস্যজনকভাৱে ঢকুৱাখানাৰ পৰা মই আকৌ কৈছোঁ ঢকুৱাখানাৰ পৰা লখিমপুৰলৈ লৈ আহিছে পুষ্পা গগৈক সোধা পোছা কৰা হ'ব আজি হয়তো কিন্তু আৰক্ষীয়ে প্ৰকৃততে কৰিব খুজিছে কি তেওঁলোকে তথ্যনো পাইছে কি সেয়াই এতিয়া ৰহস্যৰ আৱৰ্ত যাক লৈ ৰাইজৰ সন্দেহ হৈছে যে তদন্তৰ নামত অসম আৰক্ষী চূড়ান্তভাৱে ব্যৰ্থ হৈছে ভেকু ভাওনা কৰিছে দেৱজিত চুতীয়া লখিমপুৰৰ পৰা আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে দেৱজিত মই আপোনাৰ কাষলৈ গৈছোঁ দেখিবলৈ পোৱা গৈছে যে কালিৰ দিনটোত পুষ্পা গগৈক সোধা পোছা কৰিবলৈ লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ মাতি অনা হৈছিল আৰু আজি ৰহস্যজনকভাৱে আৰক্ষীয়ে আকৌ তেওঁক উঠাই আনিছে ঢকুৱাখানাৰ ঘৰখনৰ পৰা যিখন ঘৰত এতিয়াও এক প্ৰকাৰ শোকস্তব্ধ শোকবিহ্বল পৰিৱেশ সেই ঘৰখনৰ পৰা আকৌ তেওঁক উঠাই অনা হৈছে আকৌ হয়তো সেই একেকেইটাই প্ৰশ্ন কৰা হব প্ৰকৃততে এয়া চলিছে কি হয় চাওক ৰাজদ্বীপ আচলতে গোটেই ঘটনাটো ইতিমধ্যে সমগ্ৰ অসমৰ ৰাইজৰ আচলতে দৃষ্টিগোচৰ হৈছে আচলতে এই সুনীল গগৈ ৰহস্যজনকভাৱে নিৰুদ্দেশ হোৱা ঘটনাটোৱে আচলতে আৰক্ষীয়ে আচলতে কৰিছে কি অসম আৰক্ষী আচলতে কৰিছে কি মাত্ৰ তদন্তৰ নামত কেৱল সোধা পোছা সোধা পোছা সোধা পোছা ইয়াতে মাত্ৰ গোটেই কথাখিনি গৈ আছে এতিয়ালৈকে দেখা পোৱা গৈছে আৰু বিশেষকৈ সুনীল গগৈৰ যি দুৰ্ভগীয়া যিটো পৰিয়াল সেই পৰিয়ালটোৰ ওপৰত যোৱা প্ৰায় এসপ্তাহ ধৰি যি ধৰণকে ধাৰাবাহিকভাৱে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে জেৰা অব্যাহত ৰাখিছে সেই কথাটোক লৈ আচলতে কেৱল পৰিয়ালৰ লোকসকল বা সুনীল গগৈৰ পত্নী আৰু পুত্ৰই নহয় তেওঁলোকৰ সমগ্ৰ পৰিয়ালৰ লগতে সমগ্ৰ গাঁওবাসীয়ে আচলতে এই গোটেই ঘটনাটোক লৈ তেওঁলোকে বিতুষ্ট হৈ পৰিছে কাৰণ প্ৰত্যেক পুৱাই দেখা পোৱা যায় আৰক্ষীৰ এখন গাড়ী আহে আৰু সুনীল গগৈ পত্নী আৰু পুত্ৰক লৈ যায় লখিমপুৰ লখিমপুৰৰ এছ পি অফিচলৈ লৈ যায় পুনৰ সোধা পোছা কৰি আকৌ ঘৰত থৈ যায় আকৌ চৌব্বিছ ঘণ্টা নহওঁতে পুনৰ আগৰ ৰাতিপুৱা তেওঁলোকক লৈ যায় এনেদৰে প্ৰায় সাতদিনকৈ এতিয়ালৈকে সাত বাৰ তেওঁলোকক এই এইখন ঘৰৰ পৰা অনা নিয়া কৰিছে সমগ্ৰ পৰিয়ালটোৱে সম্পূৰ্ণৰূপে ভাগি পৰিছে শাৰীৰিকভাৱে ভাগি পৰিছে আজি পুৱা কাইলৈ কালি যিহেতু তেওঁলোকক সোধা পোছা কৰি ঘৰলৈ যাব আহিবলৈ দিয়া হৈছিল আৰু আজি পুৱাই আঠ বজাতে পুনৰ আৰক্ষী আহি আৰক্ষীৰ গাড়ীত তেওঁলোকক পুনৰ লৈ যোৱা হৈছে লখিমপুৰ লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় এই ঘটনাতে পুনৰবাৰ এই যিটো পৰিয়াল সেই পৰিয়ালটোক আকৌ এবাৰ ব্যচিত কৰিছে আৰু আজি আমি আহি ইয়াত যেতিয়া ঘৰখনক লগ পাইছোঁ তেওঁলোকৰ আত্মীয়সকলক লগ পাইছোঁ তেওঁলোকে কৈছে যে সুনীল গগৈৰ পত্নীৰ ইতিমধ্যে শাৰীৰিকভাৱে যথেষ্ট তেওঁ অসুস্থ হৈ পৰিছে তেওঁ কালিৰ মূৰ ঘোঁৰাই ইয়াত পৰি গৈছে তেওঁ তেনেকুৱা ধৰণৰ এটা শাৰীৰিকভাৱে তেওঁ যথেষ্ট দুৰ্বল হৈ পৰিছে কাৰণ একেকেইটা কথাকে একেখিনি পৰিৱেশ একেটা ধৰণৰকৈ যেতিয়া আৰক্ষীয়ে গোটেই তদন্তটো নিয়া আছে তেওঁ আচলতে ক'ব তেওঁ ভাগি পৰিছে আচলতে যেনে শোকাকুল পৰিৱেশত আছে ঘৰ ঘৰখন বা পৰিয়াল তাৰ মাজতে আকৌ আৰক্ষীয়ে প্ৰত্যেক দিনাখনেই এনেদৰে সুনীল গগৈ পত্নীক ইয়াৰ পৰা লৈ গৈছে সোধা পোছা কৰিছে পুনৰ আনি ঘৰত থৈ গৈছে আচলতে কি পাইছে আৰক্ষীয়ে তেওঁলোকৰ আত্মীয় আছে বৰমাক আছে আজি পুনৰবাৰ তেখেতসকলক লৈ যোৱা হৈছে এতিয়া সাতটা আঠটামানত নিছে আজি দেৰিকৈ নিছে বাৰু কালি সাতটা মানত লৈ গ'ল আজি দেৰিকৈ নিছে আঠটামানতে নিছে আৰু এতিয়া নটা বাজিলেই নহয় বোলা কি ক'ব এইদৰে তেখেতসকলক কৈ কৈ আমন লাগিছে আৰু কিমান কম আৰু একেবোৰ কথাকে ইমানকৈ কিমান কম আৰু কৈয়ো আমন লাগিছে আৰু মাথা কি কৰিছে ক'ব পৰা নাই বোলো আৰক্ষীয়ে যি ধৰণে তদন্তটো নিছে আপোনালোক সন্তুষ্ট হৈছে এই তদন্তত কিবা পাইছেনে তদন্ত আমি আজিলৈকে একোৱে পোৱা নাই যদি আছে উলিয়াই দিয়ক সি যদি আছে উলিয়াই দিয়ক শেষ আৰু কালি ক'ত হৈ গৈছে উলিয়াই দিবলৈ বস্তু আৰু কিমান কবি কৈ আমন লাগিছে আহিছে সেই ৰিপৰ্টটো লৈ আপোনালোক সন্তুষ্ট নে আমি কি বুলি ক'ম আৰু যদি পাইছে ক'ৰবাত তাক উলিয়াই দিলে ভাল পাওঁ আপোনাৰ মনে কি কয় সুনীল গগৈ জীয়াই আছে নে নাই কি কয় আপোনাৰ মনে চৰখনৰ প্ৰত্যেকৰে ইমান দিয়ে তেওঁলোকৰ আচলতে ভাষা নোহোৱা হৈ গৈছে মুখৰ মাত নোহোৱা হৈ গৈছে একেখিনি কথাকে সকলোকে ক'বলগীয়া হৈছে একেটা পৰিস্থিতি একেটা পৰিৱেশে বিগত দুই তাৰিখৰ পৰা এইখন ঘৰত বিৰাজ কৰি আছে তথাপিও তেওঁলোকে মনোবল কিন্তু ভাঙি দিয়া নাই কিবা এটা যাতে তেওঁলোকে ফলাফল পায় কিবা এটা যাতে ফলাফল পায় সেই ফলাফলৰ আশাত তেওঁলোক ৰৈ আছে সদায় একেখিনি কথাই হৈ আছে একেটা পৰিৱেশেই হৈ আছে আজি পুনৰ লৈ গৈছে তেওঁলোকৰ হয় আজি আকৌ পুনৰ নিছে কালি চাৰে সাতটা বজাত আনিছে আজি চাৰে আঠটা বাজিলে কি কাৰণত ইমান সোধ পোছ কৰি আছে আমি একো তদন্ত ধৰিব পৰা নাই তাকে আমাক যদিহে জীয়াই আছে আমাক আনি দিয়ক সি যদি বৃত্তই হওক বা জীৱ জীৱতই হেৰিয়ে হওক আমাক আনি দিয়ক আমাৰ তেতিয়া আমাৰ ঘৰখন শান্তি হ'ব আজি কালি আনিছে তেওঁ আহি অসুস্থ হৈ ইয়াত মাথা বিঘুৰণি হৈ পৰি গৈছে ল'ৰাটো এতিয়া হাগনি হৈছে তিনিবাৰ চাৰিবাৰ লেট্ৰিন কৰি গৈছে সেয়াই আমাৰ অকণো ঘৰখনো আমাৰ শান্তি লাগে আমাক